আপোনালোকৰ জৰিয়তে ইলেকশ্যন কমিশনাৰ ইণ্ডিয়া আৰু ইলেকশ্যন কমিশনাৰ আমাৰ অসমৰ তেখেতসকলক আমি জনাব বিচাৰিছোঁ, এটা আপত্তি দিব বিচাৰিছোঁ যে বিৰোধী দলে, বিৰোধী দলৰ কিছু লোকে আমি দুই এজন মানুহৰ মুখত আমি শুনা পাইছোঁ যে অহাকালিলৈ আমাৰ বিৰুদ্ধে কিছু অপপ্ৰচাৰ কৰিব। গতিকে আমি এই অপপ্ৰচাৰত যেন কৰিব নোৱাৰে তাৰ বাবে আমি আগতীয়াকৈ আপোনালোকৰ মাধ্যমেদি ইলেকশ্যন কমিশনক আমি এটা অনুৰোধ কৰিব বিচাৰিছোঁ যে তেখেতসকলে বিভিন্ন ধৰণৰ ভিডিঅ'ছ বা বিভিন্ন ধৰণৰ মানে কিছু মাধ্যমৰ যোগেদি তেখেতসকলে এই কথাটো কালিলৈ প্ৰচাৰ কৰিব বুলি আমি এটা বিশেষ হেৰিয়াতে আমাৰ গম পাইছোঁ। গতিকে এই এনেকুৱাখিনি যে নহয় তাৰ কাৰণে আমি ইলেকশ্যন কমিশনক আমি আগতীয়াকৈ অনুৰোধ কৰিছোঁ বা আমি জনাইছোঁহে আচলতে। আৰু তেওঁলোকৰ কথাবিলাক এনেকুৱা আৰু যে আমি বা মই বা আমাৰ নেতৃত্বই বিশেষ কিছু মানুহক আপোনাৰ কিবা আমি বেয়াকৈ কোৱা বা কিবা কোৱা এনেধৰণৰ কিছু কথা তেওঁলোকে ক'ব পাৰে। গতিকে আমি এই হেৰিটো যেন তেনেকুৱা এটা নহয় মানে ইলেকশ্যন কমিশনক জনাব বিচাৰোঁ। আৰু এই ক্ষেত্ৰত আমাৰ লগততো সকলো মানুহে এটা সুসম্পৰ্ক আছে, আমি ধুনীয়াকৈ কাম কৰি আছোঁ। আমাৰ মেজৰিটিয়ে কওক, মাইনৰিটিয়ে কওক, সকলো লগত আমি সুসম্পৰ্ক এটা কৰি কাম কৰি আছোঁ। গতিকে সেইকাৰণেহে আজি আমি ক'বলৈ আহিলোঁ। আমাৰ সভাপতি ডাঙৰীয়াই এইটো নেতৃত্ব লৈছে, শ্ৰীনাথ ডাঙৰীয়াই নেতৃত্ব লৈছে, ময়ো যিহেতু এজন বিষয়ববীয়া গতিকে ময়ো আহি পেলাই আপোনালোকৰ আগত কথাখিনি ক'ব বিচাৰিছোঁ। হয় হয়, মানে তেনেকুৱা ধৰণৰ এটা তেওঁলোকে বাতাৱৰণ কৰিব বুলি আমি অলপ হেৰি পাইছোঁ। গতিকে সেইবিলাক কথাইতো ক্ষতি কৰিব সমাজক ন, আমি খুব ভালভাৱে সমাজখনত সকলো চলি আছোঁ আৰু গতিকে সেই তেনেকুৱা নহওক যে কালিলৈ তেনেকুৱা কাৰণে আমি এটা আগতীয়াকৈ জনাইছোঁ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া বা অসমৰ আমাৰ যিজন আছে অবজাৰ্ভাৰ আছে তেখেতক আমি জনাইছোঁ। আমি এখন দিম মানে আপোনাৰ হেৰি কৰিছোঁ, পঠাই দিছোঁ মেলত আমি, গতিকে আপোনালোককো আমি আমাৰ জনাই দিছোঁ।